আপুনি জীৱনত নানা ধৰণৰ ঘটনা দেখিছে, কিন্তু তাৰ পিছতো নিজৰ চিন্তা ভাৱনাত ডুবি থাকে। আপোনাৰ ওচৰ পাজৰৰ মানুহবোৰ যেনেকুৱাই নহওক কিয়, আপোনাৰ চিন্তাধাৰা তথা সম্পৰ্কবোৰৰ আপোনাৰ ওচৰত বহুত মূল্য আছে। জীৱনৰ সংঘৰ্ষবোৰ যিমানেই দীঘলীয়া নহওক কিয়, কিন্তু পৰিশ্ৰম কৰাৰ ক্ষেত্ৰত আপুনি কেতিয়াও ভয় নকৰে। সকলোবোৰ সম্পৰ্কই আপুনি সম্পূৰ্ণ হৃদয়েৰে আঁকোৱালি লয়। যিকোনো ব্যক্তিৰ দুখ সমস্যাত আগবাঢ়ি যায়, কিন্তু নিজৰ সমস্যাবোৰ নিজৰ ভিতৰতে ৰাখি লয়। এনেকুৱা ব্যক্তিবোৰ সাধাৰণতে কে নামেৰে জনা যায়? নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আসামিজ এষ্ট্ৰলজি চেনেলটোলৈ। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এৰি হোৱা সকলোবোৰ সময় আপোনাৰ ভালদৰে মনত আছে। ভাগ্যতকৈ অধিক আপুনি কৰ্মক বিশ্বাস কৰে। সঁচা হৃদয়ৰ গৰাকী হয় আপুনি আৰু আনক সহজতে ক্ষমা কৰি দিয়ে। সকলো সমস্যাৰে মুখামুখি হ'বলৈ আপোনাৰ অদম্য সাহস আছে, সেইবাবে আপোনাৰ চিনাকি কে নামেৰে হয়। জীৱনত বহুত ওপৰলৈ যোৱাৰ সপোন দেখে আপুনি, কিন্তু বহুত ক্ষেত্ৰত ভাগ্য আৰু সময়ে হোৱা কামবোৰো নোহোৱা হৈ যায়। সকলো কামতে বাধা আহি যায়। কে আখৰটো ইংৰাজী বৰ্ণমালাৰ 11 নম্বৰ আখৰ হয় আৰু অংক জ্যোতিষ অনুসৰি 11 অৰ্থাৎ 1 আৰু 1 মিলি 2, অৰ্থাৎ এইটো চন্দ্ৰৰ অংক হয়। সেইবাবেই আপোনাৰ জীৱনত সময়ে সময়ে বহুত উত্থান পতন হোৱা দেখা যায়। কিন্তু কে নামৰ ব্যক্তিসকল বহুত টেলেণ্টেড হয়, বিভিন্ন গুণ গৰিমাৰে ভৰপূৰ। নিজৰ প্ৰতিভাৰ জৰিয়তে সফলতাৰ উচ্চ শিখৰ গৈ পায়। নিজৰ নিজৰ ক্ষেত্ৰত চন্দ্ৰৰ দৰে উজ্জ্বল হয়, কিন্তু এওঁলোকে কৰ্মক্ষেত্ৰ, পৰিয়াল, চাকৰি, ব্যৱসায় আদিৰ ক্ষেত্ৰত বহুত সমস্যাৰ মুখামুখি হ'ব লগা হয়। দীঘলীয়া সংঘৰ্ষ কৰাৰ পিছত সফলতাও অৰ্জন কৰি লয়, কিন্তু কিছুমান সমস্যা এনেকুৱা হয় যি গোটেই জীৱন লগিৰি নিদিয়ে। নিজৰ ৰাস্তা নিজে বনাই লোৱাৰ সাহস আছে এওঁলোকৰ, কিন্তু অধিকসংখ্যক কে নামৰ ব্যক্তিসকল হ'ব বিচাৰে কিবা হৈ যায় কিবা। অধিকসংখ্যক কে নামৰ ব্যক্তিয়ে সফলতা ভবাৰ বিপৰীত ধৰণে পায়, তাৰপিছতো ধৈৰ্য ধৰি এওঁলোকে জীৱনৰ গতি আগুৱাই লৈ যায়। বন্ধুসকল, এইটো ভিডিঅ'ত আমি কে নামৰ ব্যক্তিসকলৰ হৃদয়ৰ মাজত থকা ৰহস্যৰ বিষয়ে কথা পাতিম। ভিডিঅ'টো ভাল লাগিলে এটা লাইক নিশ্চয় কৰি দিব। কে নামৰ ব্যক্তিসকলৰ এটা ডাঙৰ দুৰ্বলতা হ'ল এইটোৱে যে এওঁলোক অত্যধিক সংবেদনশীল হয়। এবাৰ যাক হৃদয়ৰে পচন্দ কৰিব তাৰ বাবে সকলোবোৰ কৰিবলৈ প্ৰস্তুত থাকে। আৰু বেছি ভাবুক হোৱাৰ বাবে এওঁলোকে বহুত ক্ষেত্ৰত ভুল সিদ্ধান্তৰ স্বীকাৰ হয়। অতি কম সময়ৰ ভিতৰত লোৱা সিদ্ধান্তবোৰে এওঁলোকক গোটেই জীৱন পস্তাব লগা কৰে। এওঁলোকৰ জীৱনত দুখৰ বিষয় এটাই, সেইটো হ'ল নিজৰ মানুহখিনিয়ে এওঁলোকক বুজিবলৈ চেষ্টা নকৰে আৰু এইটো কাৰণতে নিজৰ আত্মীয়ৰ সৈতে থকা সম্পৰ্কবোৰ বেয়া হৈ যায়। নিজৰ দুখৰ কথা কেতিয়াও আনক জানিব নিদিয়ে। কে নামৰ ব্যক্তিসকল সাধাৰণতে অলপ জেদি ধৰণৰ হয় আৰু এওঁলোকে নিজৰ আত্মসন্মান ৰক্ষা কৰাৰ বাবে ডাঙৰ ডাঙৰ বিলাসিতাক আঁকোৱালি নলয়। শিক্ষা তথা বৈবাহিক জীৱনত বহুত সমস্যাৰ সন্মুখীন হ'ব লগা হয়, কিন্তু আপুনি নিজৰ সিদ্ধান্ত কেতিয়াও সলনি নকৰে। কে নামৰ ব্যক্তিসকলে কাকো নিজৰ তলত ৰাখিব নিবিচাৰে আৰু নিজেও কাৰো তলত থাকিব নিবিচাৰে। এদিনৰ চিনাকিতে মানুহজনৰ বিষয়ে কৈ দিব পাৰে আপুনি, তৎক্ষণাত ধৰি ল'ব পাৰে সেই ব্যক্তিজন কেনেকুৱা, তাৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা ইত্যাদি। তাৰপিছতো কিছু সংখ্যক কে নামৰ ব্যক্তিয়ে অন্ধবিশ্বাসৰ বাবে প্ৰতাৰণাৰ স্বীকাৰ হয়, প্ৰতাৰিত হ'ব লগা হয় আপুনি। সাধাৰণতে কে নামৰ সকলো ব্যক্তিৰ ক্ষেত্ৰত এইটো নহ'ব পাৰে, কিন্তু অংক জ্যোতিষ অনুসৰি কে নামৰ বেছিভাগ ব্যক্তিয়ে এনেকুৱা স্বভাৱৰ হয়। কে নামৰ ব্যক্তিসকলৰ বাবে এটা ভাল খবৰ হ'ল ভৱিষ্যতে হোৱা গ্ৰহৰ পৰিৱৰ্তনৰ বাবে বহুত ক্ষেত্ৰত আপুনি লাভৱান হ'ব। সেয়েহে নিকট ভৱিষ্যতৰ আপুনি বহুত সাৱধানেৰে আগবাঢ়ি যাব লাগিব। যিকোনো সিদ্ধান্ত হঠাতে ল'ব নালাগিব যাতে আপুনি সুন্দৰ ভৱিষ্যত এটা উপহাৰ হিচাপে পায়। কিছু সংখ্যক কে নামৰ ব্যক্তি প্ৰয়োজনতকৈ অধিক স্পষ্টবাদী হয় আৰু ইয়াৰ বাবে কিছু ক্ষেত্ৰত আপোনাৰ পৰিকল্পনা তথা সম্পৰ্কত প্ৰভাৱ পৰে। জীৱনত সকলো সিদ্ধান্ত আৱেগিক হৈ ল'ব নালাগে, জীৱনত অলপ প্ৰেক্টিকেল হোৱাৰো প্ৰয়োজন আছে। নমস্কাৰ,
জেমছ ফিলাৰ তৰফৰ পৰা আপোনালোকক ইংৰাজীৰ নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। জেমছ ফিলাৰ গ্ৰহৰত্ন আৰু ডায়মণ্ডৰ এটা নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। ইয়াত আপোনালোকে সুলভ মূল্যত গ্ৰহৰত্ন ক্ৰয় কৰিব পাৰিব। জেমছ ফিলাৰ যোগাযোগ কৰিবৰ কাৰণে আমাৰ ঠিকনা হ'ল VIP নিয়াৰ গুৱাহাটী এয়াৰপোৰ্ট, ফোন নম্বৰ 8134030085। ধন্যবাদ। সেয়েহে আগন্তুক সময়ত মহত্বপূৰ্ণ সিদ্ধান্তবোৰ বহুত ভাবি চিন্তিয়ে ল'ব, যাতে সুন্দৰ ভৱিষ্যত এটা নিৰ্মাণ কৰিব পাৰে। কাৰোবাৰ পিছত লাগি ফুৰাতকৈ নিজৰ এৰি হোৱা দিনবোৰৰ অনুভৱবোৰক ধ্যানত ৰাখিব। আগতে কৰি অহা ভুলবোৰ আকৌ এবাৰ কৰাৰ চেষ্টা নকৰিব। যিবোৰ ব্যক্তিয়ে আপোনাৰ সৰলতাৰ সুযোগ লৈছে, তেওঁলোকে আকৌ আপোনাৰ ওচৰলৈ অহাৰ প্ৰয়াস কৰিব। যোগ্যতা আৰু প্ৰতিভা, এই দুয়োটা বস্তু আপোনাৰ অধিক আছে। অত্যধিক পরিশ্রম আর একাগ্রতার ফলত আপুনি এইখিনি ঠাই আহি পাইছে। ভাগ্য আর পরমাত্মাই আপনার ফলে কমকৈ চকু দিলেও, কিন্তু ধৈর্য আর সাহস আপনার ক্ষেত্রে অন্য নামৰ ব্যক্তিসকলতকৈ অধিক পরিমাণে আছে। সেয়ে ভবিষ্যতে ইফাল ইফালৰ কথাত সময় নষ্ট নকৰি সৰু সৰু কথা হৃদয়ত সময় লওয়াতকৈ সময়ৰ মূল্য বুঝি বেশি সময় এনে নষ্ট নকৰিব। কল্পনাত ডুবি সময়বোৰ নষ্ট নকৰিব। তাৰপিছত দেখিব কঠিনতকৈ কঠিন কামবোৰ সহজতে হৈ যোৱা দেখিব। আহি থকা সময়ত আপোনাৰ নতুন দিশ তথা নতুন ক্ষেত্ৰৰ পৰা লাভৱান হোৱাৰ সংকেত আছে। ইয়াৰ পিছতো যদি কিবা সমস্যা হয় আমাৰ সৈতে যোগাযোগ কৰিব। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আজি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।